ইংরাজিতে দেখার কথা আছে লাইট আফটার দি ডার্ক টানেল ইংরাজির এই আপ্তবাক্য খারি যেন প্রযোজ্য হয়েছে সেই 41 জন দুর্ভোগীয় শ্রমিকর ক্ষেত্র উত্তরাখণ্ড সরকারের একজন উচ্চ পদস্থ বিষয়ে আজি জানিবলে দিছে রাতির ভিতর নিশার ভিতর একটা ভাল খবর আহিব বলে নিশার ভিতর একটা ভাল খবর আহিব সেই 41 জন শ্রমিকক উদ্ধার করার দিশত মোর পিছফালৰ এই ভিডিঅ'লখনৰ যোগেদি মই বুজাবলৈ চেষ্টা কৰিম 41 জন শ্রমিক উদ্ধাৰ হৈ আছিল আজি একাদশ দিনত ভৰি দিছে খনন কাৰ্য বিভিন্ন দিশৰ পৰা খনন কাৰ্য আৰম্ভ কৰা হৈছে কিন্তু সেই খনন কাৰ্য সফল হোৱা নাই যেতিয়াই খনন কৰা হয় এডাল ডাঙৰ পাইপ সংস্থাপিত কৰিবলৈ 800 মিলিমিটাৰ ব্যাসৰ বা 900 মিলিমিটাৰ ব্যাসৰ তেতিয়াই কিছু জটিলতা আহি পৰা পৰিলক্ষিত হয় তেতিয়াই কিছু জটিলতা আহি পৰে আৰু খনন কাৰ্য বন্ধ কৰিবলগীয়া হয় জটিলতা আহি পৰাৰ পিছত খনন কাৰ্য বন্ধ কৰিবলগীয়া হয় কাৰণ যেতিয়াই খনন কৰা হয় তেতিয়াই কম্পন অনুভূত হয় আৰু কম্পন অনুভূত হলে পাহাৰৰ যি মাটি আৰু অন্যান্য নিৰ্মীয়মান সামগ্ৰী খহি পৰাৰ আশংকা এটাৰ সৃষ্টি হয় তাৰ কাৰণে খনন বন্ধ হয় কিন্তু ভাল খবৰটো হৈছে উত্তৰাখণ্ডৰ উচ্চ পদস্থ বিষয়ে জনোৱা মতে জি অগাৰ মেচিনেৰে সন্মুখৰ দিশেদি খনন কাৰ্য আৰম্ভ হৈছিল প্ৰায় 67% খনন সম্পূৰ্ণ হৈছে মাত্ৰ আৰু 18 মিটাৰ খনন বাকী আছে আৰু সেই 18 মিটাৰ খনন সফলভাৱে হ'লেই স্পৰ্শ কৰিব পৰা যাব সেই দুৰ্ভগীয়া শ্ৰমিককেইজনক আৰু তাৰপিছত 800 পৰা 900 মিলিমিটাৰ ব্যাসৰ পাইপ সংস্থাপিত কৰি তেওঁলোকক উদ্ধাৰ কৰিব পৰা যাব খনন কাৰ্য কেৱল সন্মুখৰ দিশৰ পৰাই হোৱা নাই ওপৰৰ পৰা খনন কাৰ্যৰ চেষ্টা চলোৱা হৈছে ওপৰত খনন কৰিবলৈ কিছু স্থান মুকলি কৰিবলগীয়া হৈছিল 48 ঘণ্টাৰ ভিতৰত ওপৰত খনন কৰিবলৈ 1.2 কিলোমিটাৰ দৈৰ্ঘ্যৰ এটা ৰাস্তা নিৰ্মাণ কৰি উলিয়াইছে বিআৰঅই আৰু সেই ৰাস্তাইদিয়ে ওপৰৰ অংশত ইতিমধ্যে দুখন অগাৰ মেচিন উপস্থিত হৈছে অগাৰ মেচিন পাইছেগৈ আৰু সেই অগাৰ মেচিনৰ যোগেদি ওপৰৰ পৰা খননৰ চেষ্টা চলোৱা হৈছে অৰ্থাৎ বহুকেইটা প্ৰচেষ্টা হাতত লোৱা হৈছে যিটোৱে সফল হয় সেই উদ্ধাৰ কাৰ্যত সেইটোকে অগ্ৰাধিকাৰ দিয়া হ'ব আৰু পিছফালৰ পৰা খননৰ প্ৰচেষ্টা চলোৱা হৈছে পিছফালৰ পৰা খনন কৰিবলৈ এটা এপ্ৰ'চ ৰোড নিৰ্মাণ কৰাৰ প্ৰচেষ্টা চলি আছে আৰু এপ্ৰ'চ ৰোড নিৰ্মাণ হ'লেই পিছফালে খনন যন্ত্ৰ পাবগৈ আৰু পিছফালৰ পৰা যদিহে উদ্ধাৰ কৰিবলগীয়া হয় শ্ৰমিককেইজনক তেতিয়া প্ৰায় 0.5 কিলোমিটাৰ খনন কৰিব লাগিব এই খননত কিন্তু প্ৰায় 30 দিন সময় প্ৰয়োজন হ'ব আৰু যদিহে সন্মুখৰ খনন যি খননত আৰু 18 মিটাৰহে বাকী আছে সফল হয় ৰাতিৰ ভিতৰতে এটা ভাল খবৰ আহিব পাৰে যিসকল শ্ৰমিক আবদ্ধ হৈ আছে তেওঁলোকক খাদ্যৰ যোগান ধৰা হৈছে পূৰ্বতে 4 ইঞ্চি পাইপ সংস্থাপিত কৰা হৈছিল সন্মুখৰ ফালেদি এইবাৰ 6 ইঞ্চি পাইপ সংস্থাপিত কৰি 53 মিটাৰ খনন কৰি সন্মুখৰ যি ধ্বংসস্তূপ ভেদি 53 মিটাৰ পাৰ কৰি 6 ইঞ্চি পাইপ সংস্থাপিত কৰা হৈছে এই পাইপেদি তেওঁলোকক খাদ্য পানী ঔষধ আৰু অন্যান্য সামগ্ৰী যোগান ধৰা হৈছে কেমেৰা প্ৰেৰণ কৰি তেওঁলোকৰ ভিডিঅ' লাভ কৰা হৈছে আৰু ভিডিঅ'ত তেওঁলোক সুস্থ থকাৰ কথা বহিৰ্বিশ্বই গম পাইছে বাহিৰৰ লোকসকলে গম পাইছে এতিয়া তেওঁলোকক প্ৰয়োজন মনোবলৰ যিহেতু এক ডাঙৰ অংশ আবদ্ধ হৈ থকা অংশ সৰু অংশ নহয় সৰু স্থান নহয় ডাঙৰ স্থান প্ৰায় দীঘলে প্ৰায় 3 কিলোমিটাৰ আৰু বহলে প্ৰায় 400 পৰা 500 মিটাৰ গতিকে তেনেস্থলত তেওঁলোকে ভিতৰত খোজকঢ়াৰ অৱকাশ আছে যোগাসন কৰাৰ অৱকাশ আছে এজনে আনজনৰ সৈতে কথা পতাৰ অৱকাশ আছে মনোবল তেওঁলোকক বাহাল ৰাখিবলৈ পৰামৰ্শ প্ৰদান কৰা হৈছে আৰু ৰাতিৰ ভিতৰতে সুখবৰটো আহিব পাৰে যদি অগাৰ মেচিন সফল হয় আৰু সেই থাকি যোৱা 18 মিটাৰ খনন কৰিবলৈ তেতিয়াহ'লে শ্ৰমিককেইজনক কিন্তু কালি বা পৰহি ভিতৰত উদ্ধাৰ কৰাৰ বাতৰি আমি লাভ কৰিব পাৰোঁ সকলোৱে আশা কৰিছে সুস্থভাৱে শ্ৰমিকসকল ওলাই আহক তাৰপিছত কাৰ গাফিলতিত এই ঘটনা ঘটিবলৈ পালে তদন্তত সেইসমূহ ওলাই পৰিব হিমালয়ৰ পাহাৰ যথেষ্ট বিস্ময়কৰ হিমালয় পাহাৰক বুজিবলৈ অধ্যয়নৰ প্ৰয়োজন গতিকে এনেধৰণৰ প্ৰকল্প হাতত লোৱাৰ আগতে গভীৰভাৱে অধ্যয়ন কৰাটো প্ৰয়োজন বুলি বিশেষজ্ঞসকলে ক'ব খোজে